বন্ধু-বান্ধৱীসকল, ভাৰতৰ বায়ুসেনাৰ উইং কমাণ্ডাৰ অভিনন্দন বৰ্তমান সম্পূৰ্ণ দেশৰে হিৰো আৰু তেওঁক লৈ আচলতে গৌৰৱান্বিত সকলো ভাৰতীয়। আমি সকলোৱে গৌৰৱ কৰোঁ তেওঁৰ সাহসিকতাক লৈ আৰু সেইটোৰ উপৰিও তেওঁ আচলতে কিছুমান তেওঁৰ যিবিলাক ষ্টাইল আছে সেইবিলাকো সম্পূৰ্ণৰূপে ফ'ল' কৰিবলৈ লৈছে এতিয়া কিছুমান লোকে আৰু নকৰিবনো কিয়, কাৰণ তেওঁ যিবিলাক সাহসিকতাৰ কাম কৰিলে সঁচাই আমাৰ বাবে গৌৰৱৰ বিষয়। বন্ধু-বান্ধৱীসকল, আজি এই ভিডিঅ'টোৰ জৰিয়তে অভিনন্দন বৰ্তমানৰ পুলৱামা কাণ্ডক লৈ যিবিলাক ঘটনা হৈ আছে সেইবিলাকৰ বিষয়ে নহয়, তেওঁৰ আৰ্লি লাইফৰ বিষয়ে কথা পাতিম। আৰু বন্ধু-বান্ধৱীসকল, এই সকলোবিলাক আচলতে তথ্য মই গুগলৰ পৰা লোৱা হৈছে আৰু আপোনালোকেও গুগলত চাৰ্চ কৰি চাব পাৰে। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ হওক। অভিনন্দন বৰ্তমানৰ এই কাহিনীটো আৰম্ভ হৈছিলে 21 জুন 1983 চনত, যিটো চনত তেওঁ জন্ম হৈছিলে তামিলনাডুৰ তাম্বাৰাম নামৰ এখন গাঁৱত। তেওঁৰ দেউতাকৰ নাম আছিল চিমহাকুটি বৰ্ধমান, যি ভাৰতীয় বায়ু সেনাৰ ৰিটায়াৰ্ড এয়াৰ মাৰ্শ্বেল। ইয়াৰ উপৰিও দেশ স্বাধীনতাৰ পূৰ্বেই অভিনন্দনৰ ককাকো আছিল বায়ু সেনাত আৰু দ্বিতীয় বিশ্বযুদ্ধত অংশীদাৰো আছিল তেওঁৰ ককাক। ইয়াৰ পৰা দেখা গৈছে যে অভিনন্দনৰ বংশৰ প্ৰায় সংখ্যক লোকেই আচলতে দেশৰ হকে কাম কৰি আহিছে, একেবাৰে ককাক, দেউতাক আৰু এতিয়া অভিনন্দনো। আৰু অভিনন্দনৰ বৰ্তমান সময়ত সেই আচলতে যিজন দেউতাক আছে সেই দেউতাকে ভাৰতীয় বায়ু সেনাত সফলতাৰূপে কাম কৰি গ'ল আৰু ৰিটায়াৰ্ড হ'ল আৰু তেওঁৰ কামৰ পৰিচয়েৰে তেওঁ কেইবাটাও মেডেল লাভ কৰিবলৈ সক্ষম হৈছিলে। তাৰে ভিতৰত পৰম বিশিষ্ট সেৱা মেডেল, অতি বিশিষ্ট সেৱা মেডেল আৰু বিশিষ্ট সেৱা মেডেলো অন্যতম। ৰিটায়াৰ্ড হোৱাৰ পাছত তেওঁ তামিল চিনেমা এখনত এডভাইজাৰ হিচাপে কামো কৰিছিল। এই চিনেমাখন কাৰ্গিল যুদ্ধৰ কাহিনী লৈ বনোৱা হৈছিলে। চিনেমাখনৰ কাহিনীত যেনেকৈ এজন সৈনিক পাকিস্তানত বন্দী হ'বলগীয়া হৈছিলে, তেনেদৰে তেওঁৰ পুত্ৰও পাকিস্তানত বন্দী হ'বলগীয়া হ'ল। আৰু বন্ধু-বান্ধৱীসকল, অভিনন্দনৰ কথা ক'লে তেওঁৰ প্ৰথমৰ পঢ়া-শুনা কেন্দ্ৰীয় বিদ্যালয় বেংগালুৰুৰ পৰা কৰিছিলে আৰু পেছলৈ পুনেৰ নেশ্যনেল ডিফেন্স একাডেমীত জইন হৈছিলে। ইয়াৰ পাছত পঢ়া-শুনা আৰু ট্ৰেইনিঙৰ পাছত 19 জুন 2004 চনত ইণ্ডিয়ান এয়াৰ ফ'ৰ্চত জইন কৰিছিলে। অভিনন্দনৰ বিয়া হৈছিলে তনবি মাৰৱাহাৰ লগত আৰু তনবিও আছিলে এয়াৰ ফ'ৰ্চৰ হেলিকপ্টাৰ পাইলট। আৰু ৰোমাঞ্চকৰ কথা যে অভিনন্দন আৰু তনবি একে ক্লাছমেট আছিল আৰু তেওঁলোক দুয়োজনে 5ম শ্ৰেণীৰ পৰা একেলগে পঢ়িছিল। ইয়াৰ উপৰিও কলেজত মাইক্ৰ'বায়'লজিৰ যিটো ডিগ্ৰী আছে দুয়োজনে একেলগে কৰিছিলে। 2018 চনত তনবিও ৰিটায়াৰমেণ্টৰ পাছত তেওঁ ৰিলায়েন্স জিঅ'ত DGMৰ পদত অধিষ্ঠিত হৈ আছে বৰ্তমান আৰু দুয়োৰে এটি পুত্ৰ সন্তান আছে যাৰ নাম হৈছে তবিছ। বন্ধু-বান্ধৱীসকল, শেষত যিয়ে নহওক আচলতে তেওঁৰ আৰ্লি লাইফ যিয়ে নাথাকক, তেওঁ বৰ্তমান সকলো আচলতে ভাৰতবাসীৰ বাবে, সকলো ভাৰতীয় নাগৰিকৰ বাবে সাহসিকতাৰ আচলতে গৌৰৱৰ বিষয় যে অভিনন্দন আমাৰ ভাৰতত আছে আৰু আমাৰ লগত আছে অভিনন্দন। আৰু বন্ধু-বান্ধৱীসকল, আপোনালোকৰ তেওঁৰ আৰ্লি লাইফ জানি কেনেকুৱা লাগিলে তলৰ কমেণ্টত জনাব। আজিলৈ আকৌ এটা ভিডিঅ'ৰ সৈতে লগ পাম। বাই বাই।